আমি লাষ্ট ইয়াৰ অফ কংগ্ৰেছ গভৰ্ণমেণ্ট চাওঁ অসমৰ GDP আছিল 2.27 লাখ ক্ৰ'ৰ টোটেল আমাৰ ৰাজ্যৰ জনমূৰি উপাৰ্জন এই বছৰ আমাৰ GDP হ'বগৈ 8,70,000 কোটি টকা জাষ্ট 10 ইয়াৰ্ছত 4x আমাৰ অসমত জনমূৰি আয় বাঢ়িছে আৰু আমাৰ जितो माल्टी डायमेंशनल पॉवर्टी বুলি কওঁ যে ইয়াৰ গুটেই ইয়াৰ আটাইতকৈ ডাঙৰ প্ৰমাণটো আমি কোট পাইছো যে ডিউৰিং 2013-14 অসমৰ মাল্টি ডাইমেনশনাল পভাৰ্টি আছিল 37% মানে 100 জনৰ 37 জনে দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত আছিল আৰু যোৱা 22-23 যেটো SDG ৰিপৰ্ট আহিলে তাতে অসমৰ multi-dimensional poverty has been pegged at 14.47%, meaning 80 লাখ মানুহ দৰিদ্ৰতাৰ কৰাল গ্ৰাহৰ পৰা এই সময়ত মুক্ত হৈছে and a neo middle class has emerged যেটো আমি বুজি পাম যে 80 লাখ ব্যক্তি আৰু যদি আমি পৰিয়াল হিচাপে ক'ব যাওঁ তেতিয়াহলে ইউ এটা আমি ক'ব পাৰো যে 4 গৰাকী হলে 20 লাখ বা 5 গৰাকী হলে 15 লাখ তাৰ মানে more than 10 lakhs family with 80 lakhs people তেওঁলোকে দৰিদ্ৰতাৰ সীমাৰেখাৰ পৰা মুক্ত হৈছে আৰু আমাৰ ৰাজ্যখনত এটা নিও মিডল ক্লাছ সৃষ্টি কৰিছে আৰু আজি যদি every 5 years of poverty ওপৰত ডেটা দিয়ে নীতি আয়োগ বা প্লেনিং কমিশনে মই ভাবো যে যদি আজিৰ দিনত ই ডাটা আহে ইট উইল বি লেছ দেন 10% যদি আমি চাব যাওঁ আৰু এই গুটেই যি ইন্ডিকেটৰ এইবিলাকে আজি ৰাষ্ট্ৰীয় দিশত সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে মই এটা দুটা সৰু সোশ্যাল পৰিৱৰ্তনৰ বিষয়ে মই ক'ব খুজিছো যিকেটা আমি জনাটো খুবেই প্ৰয়োজন 2005 চনত আপোনালোকে জানে 2006 চনত মই প্ৰথমত অসমৰ স্বাস্থ্য মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিলো যেতিয়া মই প্ৰথম অসমৰ স্বাস্থ্য মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিলো সেই সময়ত আমাৰ অসমৰ মেটাৰনেল মৰ্টেলিটি সেই সময়ত আমাৰ অসমৰ মেটাৰনেল মৰ্টেলিটি আছিল 480 তাৰ মানে প্ৰতি লাখত 480 গৰাকী মাতৃৰ মৃত্যু হৈছিল আৰু 480 was a number এই নাম্বাৰটো আমাক ক'ত লৈ গৈছিল যে আমাৰ গুটেই পিৰামিডৰ তলত আমি আছিলো আৰু পিৰামিডৰ তলত থকা কাৰণে ইণ্ডিয়াৰ আটাইতকৈ ইয়াত আমি ক'ব লাগিব যে হাইয়েষ্ট মেটাৰনেল মৰ্টেলিটি থকা অসম বহু দিনলৈ আমি সেই পজিশনতে লৈ আছিলো যে সকলোতকৈ তলত and that continued till 2022 আমাতকৈ 4খন ষ্টেট তলত আহে এইবাৰ আমাৰ 2022-23 যেটো SRS আহিছে সেই SRSত আমাৰ মেটাৰনেল মৰ্টেলিটি দেখুৱা হৈছে only 84 rather তাৰনে 490 ৰ পৰা মেটাৰনেল মৰ্টেলিটি 480 360 এনেকে আহি আজি ইট ইজ আ ডাবল ডিজিট যে only 84 ই কাক কোৰিলেট কৰে যেতিয়াই দৰিদ্ৰতাৰ সীমাৰেখাৰ পৰা পৰিয়ালবোৰ মুক্ত হয় তেতিয়া মানুহ হস্পিটালত যাব পাৰে ইনষ্টিটিউচনেল বাৰ্ড হ'ব পাৰে মেটাৰনেল মৰ্টেলিটি খাদ্যৰ অভাৱত যেটো মৰ্টেলিটি কি হ্ৰাস পাই যায় আৰু যেতিয়া 22-23ত আমি কৈছিলো যে দৰিদ্ৰতা হ্ৰাস হৈছে তেতিয়া তাত যেটো লগত আৰু এভিডেন্স লাগে যে দৰিদ্ৰতা হ্ৰাস হোৱাটো এটা সংখ্যা কিন্তু ই কি প্ৰমাণ কৰিছে ইন দা ৰিয়েল টাৰ্মছ তেতিয়া আমি দেখা পাইছো যে আজি আমাৰ
maternal mortality, it has come down to only 84, যিটো আমাৰ কাৰণে এটা ভাবিব নোৱাৰা সাফল্য। আজি আমাৰ চাইল্ড ম্যাৰেজ dramatically drop hoise, stillbirth dramatically drop hoise, institutional delivery bahise, immunization bahise, amar gross enrollment ratio in the secondary education amar bahise, ek gute bilakor mul karontue hol je aji ami অসমত এটা সাংঘাতিক ভাবে আমি ভাৰত চৰকাৰৰ পৰা আমি সাপোৰ্ট পাইছো, বাজেটৰী এলোকেশন পাইছো, আৰু এই সমূহ ব্যৱস্থাৰ ফলত আজি আমাৰ অসমখন এটা ট্ৰান্সফৰমেশ্যনৰ ৰাস্তাত গৈ আছে। যোৱা পৰহি নীতি আয়োগৰ মিটিঙত আমি উল্লেখ কৰিছিলো যে 2020 পৰা 25 চনৰ ভিতৰত ভাৰতবৰ্ষৰ গ্ৰোথ হৈছে এটা 29%, অৰ্থাৎ আমাৰ দেশখন আগবাঢ়িছে 29%, আৰু given 5 years, এই 5 বছৰত অসমৰ গ্ৰোথ হৈছে 45%, আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ অফিচিয়েল ডেটা অনুসৰি Assam is now fastest growing state in the country, at least in last 5 years. এতিয়া আমি বেছৰ পৰা ওপৰত যাম, লাহে লাহে চ্যালেঞ্জ বাঢ়িব, কিন্তু আমি এতিয়া সেই পৰ্যায়লৈকে যাব পাৰিছো যিটো পৰ্যায়ৰ কম্পিটিশনত আমি বহুত দিন আমি আহিব পৰা নাছিলো। পশ্চিমবংগৰ লগত আমাৰ পাৰ কেপিটা ইনকাম এতিয়া আমি অলপ পিছত আছো। এতিয়া পশ্চিমবংগৰ পৰিৱেশটো সলনি হ'ব, আদাৰৱাইজ যদি টিএমসি থাকিলেতেন এই বছৰ আমি পশ্চিমবংগতকৈ পাৰ কেপিটা ইনকামত আমি ওপৰত গুচি হলতেন। আমি at this point আমি স্লাইটলি তলত আছো। ডাঙৰ ডাঙৰ কথা আমি যিবিলাক আগত কেতিয়াও কল্পনা কৰিব পৰা নাছিলো, আজি গুৱাহাটীৰ ৰিং ৰোড গোটেই গুৱাহাটীৰ পৰিৱেশটো বদলাই দিব, কাজিৰঙাৰ ওপৰত এলিভেটেড কৰিডৰ, শিলচৰ টু শিলিগুৰি এটা ডাঙৰ কাম মোদী ডাঙৰীয়াই হাতত লৈছে যে শিলিগুৰিৰ পৰা এক্সপ্ৰেছ কৰিডৰ বনাব ষ্ট্ৰেইট টু শিলচৰ, যিটো আমাৰ অসমে শিলচৰৰ পৰা শ্ৰীৰামপুৰ এই গোটেই ডিষ্টেন্সটো আমি খুব বহুত বেছি আমাৰ ড্ৰামাটিক্যালি কমি যাব, ম্যাক্সিমাম 6 to 7 আৱাৰ্ছত শিলচৰ আৰু আমাৰ শ্ৰীৰামপুৰৰ মাজত আমি যাব পাৰিম। This project will be announced soon. তাৰে এটা পৰ্শন শিলচৰৰ পৰা বৰাপানীলৈকে কাম আৰম্ভ হৈছে। কেইদিনমানৰ ভিতৰতে বৰাপানীৰ পৰা গুৱাহাটী ষ্ট্ৰেংথটো এনাউন্স হ'ব, ফলোড বাই আপ টু শিলিগুৰি। শিলিগুৰি শিলচৰ কৰিডৰ যিটো আমাৰ কাৰণে স্পেচিয়েলি কৰা হৈছে। তাৰ পিছত আমি অলৰেডি ভাৰত চৰকাৰে প্লেনিং আৰম্ভ কৰিছে যে গুৱাহাটী তিনচুকীয়া এক্সপ্ৰেছ কৰিডৰ, কাজিৰঙাক বাইপাছ কৰি পেলাই আমি এলিভেটেড কৰিডৰ দি চৰাইদেউ সোণাৰী হৈ আমি তিনচুকীয়ালৈকে গুচি যাম, যাতে ইমান ডাঙৰ বেণ্ডটো আমি ল'ব নালাগে। আমাৰ स्टार सीमेंट, हर घर में स्टार। साफ सिकुन माने হৈছে হাইজিন। মাহৰ সেই দিন কেইটাত হাইজিনৰ লগতে আৰামৰ প্ৰয়োজন নহয়নে? একো টেনচন নোলোৱাকৈ কাম কৰিব মন নাযায়নে? এতিয়া আৰু মনে মনে নাথাকি চুজ কৰক অত্যাধিক পাতল আৰু কোমল ছালৰ বাবে উপযোগী ডাঙৰ পাখিযুক্ত পেণ্ট, যি 8 ঘণ্টা আপোনাৰ সৈতে আপোনাৰ বন্ধু হৈ থাকিব। 3টা সাইজত উপলব্ধ। আদিয়া জৰুৰী সুস্থ নাৰী সুস্থ সমাজ। শিলচৰৰ এয়াৰপোৰ্ট ফাইনেল ষ্টেজত আছে। ৰূপসী এয়াৰপোৰ্টত নৰ্থ বেংগল আৰু অসম এই গোটেই এৰিয়াটোত আটাইতকৈ ডাঙৰ লজিষ্টিক হাব হিচাপে কৰাৰ কাৰণেও ভাৰত চৰকাৰে কাম হাতত লৈছে। আমাৰ নামৰূপত সাৰ কাৰখানা 12 লাখ মেট্ৰিক টন, নুমলীগড়ক অসম চৰকাৰক যেতিয়া নুমলীগড়ক ডিসইনভেষ্টমেণ্টৰ কাৰণে কথা ওলালে তেতিয়া
মোদী ডাঙৰীয়াই ষ্টেণ্ড ল'লে যে নুমলীগড় অসম চৰকাৰ আৰু অইল ইণ্ডিয়াৰ মাজত থাকক। BCPLৰ পৰা আনি কমপ্লিটলি অসম চৰকাৰ আৰু অইল ইণ্ডিয়াৰ মাজত নুমলীগড়ক দি দিলে। এণ্ড আজি নুমলীগড়ৰ এক্সপানশ্যন প্লান আমাৰ সুন্দৰভাৱে চলিব আৰম্ভ কৰিছে। এডভান্টেজ অসমৰ সময়ত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই তেওঁৰ স্পীচত এটা ডাঙৰ কথা কৈছিলে। তেওঁ উদ্যোগপতিসকলক কৈছিলে যে অসমত ইনভেষ্ট কৰ, গেৰেণ্টি মই হৈ আছো। যিটো তেওঁ প্ৰত্যেকখন ষ্টেটৰ ইনভেষ্টমেণ্ট সামিটত যায়, কিন্তু মাই পাৰ্চনেল গেৰেণ্টি এই শব্দটো তেওঁ ক'তো নকয়, যিটো তেওঁ অকল অসমৰ ক্ষেত্ৰত তেওঁ প্ৰয়োগ কৰিছিলে। চ' আজি আমাৰ অসমৰ ছ'চিয়েল, এডুকেশ্যন, ইণ্ডাষ্ট্ৰিয়েল আৰু ইকনমিক যিটো ট্ৰান্সফৰ্মেশ্যন হৈছে, ডেট এই গোটেইটো যদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নাথাকিলেহেঁতেন, হয়তো ইমান দিনৰ ভিতৰত ইমান নাটকীয় পৰিৱৰ্তন এটা কেতিয়াও সম্ভৱ নহ'লহেঁতেন। ইট ইজ অলমষ্ট এ ড্ৰামাটিক ট্ৰেনজিশ্যন, যিটো আমি আগত কেতিয়াও আমি কল্পনাও কৰিব পৰা অৱস্থাত নাছিলোঁ। কাৰণ আমি নিজেও বহুত আগতে প্ৰধানমন্ত্ৰী দেখিছোঁ, অসমৰ কাৰণে কাম কৰাৰ আগ্ৰহ থকাও আমি প্ৰধানমন্ত্ৰী দেখিছোঁ। মই কাকো ক্ৰিটিচিজিম নকৰোঁ, কিন্তু যিটো স্পীড আৰু যিটো স্কেল, বোথ স্পীড এণ্ড স্কেল, এই কথাটো অসমক লৈ আগতে কোনেও কল্পনা কৰিব পৰা নাছিল। আজি যদি আমি কওঁ যে নুমলীগড় আৰু গহপুৰৰ মাজত টানেল এটাৰ কি দৰকাৰ আছে, এবছলিউটলি দৰকাৰ নাই। কিন্তু যেতিয়া মোক কোৱা হৈছিলে যে আমি টানেল বনাম, তেতিয়া মই প্ৰশ্ন কৰিছিলোঁ আমাক তাতে টানেল এটা কিয় লাগে। দেন দ্য এক্সপ্লেনেশ্যন যে আজি যদি এখন যুদ্ধ হয় আৰু গোটেই কেইখন ব্ৰিজ যদি বম কৰে, তেতিয়াহ'লে নৰ্থ আৰু চাউথৰ মাজত কানেক্টিভিটি কেনেকৈ থাকিব। আমাৰ টানেলৰ ডিমাণ্ড আমি কৰা নাই, কিন্তু অসমক লৈ এটা ষ্ট্ৰেটেজিক থিংকিং এটা, যে নৰ্থ এণ্ড চাউথ আজি যদি এখন ডাঙৰ যুদ্ধ হয়, প্ৰথম বম ক'ত পৰিব? প্ৰথম বম ব্ৰহ্মপুত্ৰৰ দলংখিনিৰ ওপৰতে পৰিব। যেতিয়া ব্ৰহ্মপুত্ৰৰ দলংখিনিৰ ওপৰত বম পৰিব, তেতিয়া চাউথ এণ্ড নৰ্থ বেংক অফ ব্ৰহ্মপুত্ৰ আমাৰ গোটেই কানেকশ্যন নোহোৱা হৈ যাব। কোনো ইকনমিক ব্যৱস্থাই নাথাকিব তাৰ পৰা তালৈকে যোৱা। আপোনালোকে ধৰি লওক এদিন ৰাতিপুৱা বগীবিলত বম পৰিলে, কলীয়া ভোমোৰাত বম পৰিলে, কথাটো শেষেই হৈ গ'ল। কিন্তু ভাৰত চৰকাৰৰ চিন্তা যে আমি অসমক এৰি দিব নোৱাৰোঁ। চ' দে আৰ কামিং আপ উইথ এ প্ৰপ'জেল ফৰ টানেল। ইয়াতকৈ ডাঙৰ কাম হৈ আছে শিলিগুৰিত, যিটো চিকেন নেকৰ ওপৰত। চিকেন নেকৰ তলত ৰেলৱে ডাবল ৰেলৱে লাইন বহাই আছে, যাতে ওপৰৰ পৰা চিকেন নেকত বম্বিং হ'লেও নৰ্থ ইষ্ট যাতে ডিছকানেক্ট হৈ নাযায়। আৰু এতিয়া গাড়ী চলাচল কৰাৰ কাৰণে আৰু এটা টানেলৰ তেওঁলোকে আলাপ আলোচনা কৰি আছে, যে ৰেলৱে টানেল ইজ অলৰেডি চেংচন, কাম আৰম্ভ হৈ যাব। আমি ইম্পেক্টটো গম নাপাওঁ, কিয় চিকেন নেক ইজ ইন বেংগল, বাট চিকেন নেকটো কৰা হৈছে আমাক যাতে আমি কানেক্টেড হৈ থাকোঁ। সেইকাৰণে আজি আণ্ডাৰগ্ৰাউণ্ড ৰেলৱে বিনিথ দ্য চিকেন নেক আজি ৰেলৱে চেংচন কৰিছে। এতিয়া টানেল এটাও চেংচন হ'ব ফৰ দ্য ৰোড কানেক্টিভিটি, যাতে নৰ্থ ইষ্ট কোনো কাৰণতে ছেপাৰেটেড হৈ থাকিব নালাগে। চ' ইমানবোৰ ষ্ট্ৰেটেজিক থিংকিং আগত কেতিয়াও হোৱা নাছিল। আজি সেই ষ্ট্ৰেটেজিক থিংকিংবিলাক অসমক লৈ আৰম্ভ হৈছে। আৰু PM মই যোৱা 10 বছৰৰ অভিজ্ঞতাৰ পৰা মই দেখিছোঁ যে হি ইজ অলৱেজ উইলিং টু ৱাৰ্ক এক্সট্ৰা মাইল ফৰ নৰ্থ ইষ্ট। আজি যদি আপোনালোকে যায়, মই অসমৰ কথা কৈছোঁ, অৰুণাচল, মণিপুৰ, এই ষ্টেটবিলাকত যি ধৰণে ৰোড নেটৱৰ্ক হৈছে, ভাবিব নোৱাৰা পৰিৱৰ্তন হৈছে। এতিয়া যিটো আৰু ষ্ট্ৰেটেজিক থিংকিং, যে ইয়াৰ পৰা টাৱাঙলৈকে ৰেল লাইন হ'ব আৰু কোকৰাঝাৰৰ পৰা গেলেফুলৈকে ৰেল লাইন হ'ব, যিয়ে নেকি আমাৰ গেলেফু মাইণ্ডফুলনেছ চিটিৰ লগত অসমক কানেক্ট কৰিব। কাৰণ গেলেফু মাইণ্ডফুলনেছ চিটি এখন খুব মডাৰ্ণ চিটি হ'ব, লাইক ছিংগাপুৰ,
কিন্তু সেই চিটিত মানুহ থাকিব পাৰিব, কিন্তু ভূটানে তাত ইণ্ডাষ্ট্ৰি কৰিব নিদিয়ে। চ' ইণ্ডাষ্ট্ৰি ক'ত হ'ব? অসমত হ'ব। ভূটানত থাকিব, অসমত উদ্যোগ হ'ব। যিটো টুইন এটা ইমেজ, মিৰৰ ইমেজ কৰি পেলাই, গেলেফুৰ মিৰৰ ইমেজ কৰি আমাৰ BTC এৰিয়াটোক নিৰ্মাণ কৰাৰো এটা ডাঙৰ পৰিকল্পনা ইতিমধ্যে প্ৰাইম মিনিষ্টাৰে ষ্টাৰ্ট কৰিছে। আৰু মোক তেওঁ বাৰে বাৰে এডভাইচ দিছে যে তই ভূটানৰ লগত খুব ভাল সম্পৰ্ক মেইনটেইন কৰিবি, কাৰণ ভূটানত গেলেফু উইল বি এ বিগ থিং এট দ্য নেক্সট ড'ৰ অফ स्टार सीमेंट, हर घर में स्टार। চাফ চিকুণ মানেই হৈছে হাইজিন। মাহৰ সেই দিনকেইটাত হাইজিনৰ লগতে আৰামৰ প্ৰয়োজন নহয়নে? একো টেনশ্যন নোলোৱাকৈ কাম কৰিব মন নাযায়নে? এতিয়া আৰু মনে মনে নাথাকি চুজ কৰক। অত্যাধিক পাতল আৰু কোমল, ছালৰ বাবে উপযোগী ডাঙৰ পাখিযুক্ত পেণ্ট, যি 8 ঘণ্টা আপোনাৰ সৈতে আপোনাৰ বন্ধু হৈ থাকিব। 3টা সাইজত উপলব্ধ। আদিয়া জৰুৰী। সুস্থ নাৰী, সুস্থ সমাজ। ব্ৰহ্মপুত্ৰৰ ওপৰেদি পাৰ হৈ পেলাই ওদালগুৰি হৈ ভূটানক কানেক্ট কৰিব। এইটো এটা আনাডাৰ নেশ্যনেল হাইৱে। মই ভাবোঁ অল দিছ প্ৰজেক্টছ উইল বি ক্লিয়াৰ্ড উইদিন দিছ ইয়াৰ। ইয়াত বহুত পুৰণা আৰু এখন দলং হ'ব লাহৰীঘাটৰ ওপৰত, কানেক্টিং দৰং এণ্ড নগাঁও। দিছ প্ৰজেক্ট ইজ অলছো এট দ্য ফাইনেল ষ্টেজেছ অফ এপ্ৰুভেল। 3টা ডাঙৰ ডাঙৰ প্ৰজেক্ট হাতত ৰৈ আছে। এটা মিছন চাৰিআলি তেজপুৰ 4 লেনিং, এয়াৰপোৰ্ট টু জালুকবাৰী এলিভেটেড কৰিডৰ, জাগিৰোড টু ভূটান নেশ্যনেল হাইৱে উইথ এ ব্ৰিজ ইন ৰিভাৰ ব্ৰহ্মপুত্ৰ, মঙলদৈ দৰং। ফাইনেলি শিলচৰ শিলিগুৰি কৰিডৰ। ইমান ডাঙৰ ষ্ট্ৰেটেজিক থিংকিংবিলাক লৈ অসমত আগত কেতিয়াও কাম হোৱা নাছিল। গতিকে আমি এইটোকে আমি ভাবোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ইমানবোৰ অসমত কণ্ট্ৰিবিউশ্যন মই কৈ শেষ কৰিব নোৱাৰিম, ইমান দীঘলীয়া হ'ব। কিন্তু আজি ইকনমি, অৰ্থনীতি, ৰাজনীতি, সমাজনীতি, সাংস্কৃতিক, এই গোটেই কথাবিলাকত মই যেতিয়াই কওঁ যে আজি আমি বাগৰুম্বা কৰিম, তেওঁ কেতিয়াও নায়ে নকয়। যে আজি আমি বিহু কৰিম, তেওঁ কেতিয়াও না নকয়। মই যেতিয়া তেওঁক কৈছিলোঁ আপুনি এক ৰাতি কাজিৰঙাত থাকক, তেওঁ কেতিয়াও না নকয়। অসমৰ কাৰণে খালি গৈ পেলাই প্ৰপ'জেলটো দিব লাগে যে এইবাৰ আপোনাক মই বিচাৰিছোঁ যে আপুনি এক ৰাতি মাজুলীত থাকক। তেওঁ না কোৱাৰ কোনো কথাই নাই, খালি মই সাহস কৰিব লাগিব যে মই মাজুলীত প্ৰধানমন্ত্ৰীক নি ক'ত ৰাখিম। মোৰ যদি সাহসটো হৈ যায়, তেওঁক মাতি অনাটো ইট ইজ জাষ্ট এ ফোন কল এৱে। ইমান বেছি অসমৰ কাৰণে চেঞ্চিটিভ মই আগতে প্ৰধানমন্ত্ৰী ডেফিনেটলি মই যোৱা 25 বছৰ দেখা নাই। আৰু আমি অসমতো মুখ্যমন্ত্ৰী হিচাপে পুৰণা কাগজ পত্ৰ যিমান চাওঁ, অসমৰ প্ৰতি ইমান চেঞ্চিটিভ প্ৰাইম মিনিষ্টাৰ আগত কেতিয়াও আমি দেখা নাছিলোঁ। আমি তেওঁক বেচিকেলি এই কণ্ট্ৰিবিউশ্যনখিনি আমি যিহেতু পলিটিকেল কথা বেছি আলোচনা কৰি থাকোঁ, এনেকুৱা ইকনমিক কথাবিলাক বা ইম্পেক্টফুল স্কিমবিলাকৰ কথা ইউজুৱেলি আমি আলোচনা নকৰোঁ। সেইকাৰণে মই আজি ভাবিছিলোঁ যে আপোনালোকক অলপমান মই ব্ৰিফ কৰিম। আপোনালোকে কিবা জানিব খুজিলে ডেফিনেটলি ইউ কেন আস্ক এনি কুৱেশ্যন। বাংলাদেশৰ সৈতে আমাৰ যি সীমান্ত আছে অলপ পুৰণা হৈছে, কাটাতাৰৰ বেৰা, আৰু সেই প্ৰক্ৰিয়াটোৰে একেবাৰে অনুপ্ৰৱেশ ৰোধ কৰিব নোৱাৰি। যোৱা কিছুদিনত আপুনি নিজেও খবৰবোৰ দি থাকে, অনুপ্ৰৱেশৰ চেষ্টা অহৰহ চলি আছে। কিন্তু এইটো কথাও একেলগে ভাল হৈছে যে অসম আৰক্ষীয়ে আকৌ খেদাই পঠাবলৈ বা পুছবেক কৰিবলৈ সক্ষম হৈছে। কিন্তু নতুন ধৰণৰ এক সীমান্তত নিৰাপত্তা ব্যৱস্থা কৰাৰ কথা বহুবাৰ চলিছে। এইটো লাগিলে আমাৰ পাকিস্তানৰ সীমান্তৰ নিচিনাই হওক বা আন কিবা আধুনিক প্ৰযুক্তি, এই বিষয়ত কথা ওলাই, কিন্তু আনুষ্ঠানিকভাৱে আমি বিশেষ গম পোৱা নাই। আপোনাৰ হাতত এনে কিবা আছে নেকি? আমাৰ কাটাতাৰৰ বেৰাবোৰ পাকিস্তান সীমান্তৰ দৰে, বহুত বেছি তাত পাৰ্থক্য নাই। আমাৰ তেওঁলোকৰ যিবিলাক গেজেটছ আছে সেইবিলাকো নতুন গেজেটছ। কিন্তু এতিয়া ভাৰত চৰকাৰে সীমান্তৰ কাটাতাৰৰ মেইন সমস্যাটো আছিল কি, উই শ্বেয়াৰ 1600 কিলোমিটাৰ্ছ অফ বাউণ্ডৰী।
1600 কিলোমিটাৰ যেতিয়া অসম আন্দোলন হ'ল আমি একৰ্ড কৰিলোঁ আমি ক'লো অসম বাংলাদেশৰ কাটাতাৰ হ'ব লাগে কংগ্ৰেছেও সেই সময়ত অসম বাংলাদেশৰ কাটাতাৰ বনালে কিন্তু আমি কোনো চিন্তা নকৰিলোঁ যে কাটাতাৰ বেৰাটো মেঘালয়তো হ'ব লাগিব কাটাতাৰ ত্ৰিপুৰাটো হ'ব লাগিব কাটাতাৰ পশ্চিম বংগটো হ'ব লাগিব যদি এইটোত নহয় মই নুসুমাম মই ডাউকি দি সোমাম চ' আমি কেতিয়াবা মই অসম একৰ্ডৰ ওপৰতো কওঁ যে আমাৰ দাবী হ'ব লাগিছিল যে 5খন ৰাজ্যত কাটাতাৰ লাগে আজি যে আপোনালোকে বিদেশীৰ প্ৰবজন দেখি আছে বেৰাৰ উইকৰ কাৰণে নহয় 200 কিলোমিটাৰক বাদ দি ক'তো বেৰা নাই আউট অফ 1600 কিলোমিটাৰ্ছ অফ বৰ্ডাৰ ত্ৰিপুৰাত বেৰা নাই এতিয়া বনাই আছে হাফ ডান মেঘালয়ত বেৰা নাছিলে এতিয়া 90% কমপ্লিট হ'ল অসমত বেৰা আছিলে যি কোনো প্ৰকাৰ কিবা এটা আছিলে এটলিষ্ট আৰু বেংগলত 800 কিলোমিটাৰ খোলা আছিল এতিয়া আপোনালোকে মোক কওক যে যদি শিলিগুৰিত খোলা থাকে আৰু মানকাছাৰত বন্ধ থাকে তাৰ মিনিং কি আছে আজি ইমান দিনে অসমৰ মানুহৰ পৰা ডিমাণ্ডে নগ'ল যে এণ্টায়াৰ বৰ্ডাৰ অসম বৰ্ডাৰ নহয় আমি এটা মানসিকভাৱে ভাবি আছিলোঁ যে অসমৰ বৰ্ডাৰ হ'লে অসমত নোসোমাব কিন্তু মেঘালয়ত সোমালেওতো অসমতে আহিব চ' দিজ ৱেৰ হিষ্টৰিকেল মিষ্টেক আমাৰ ডিমাণ্ড হ'ব লাগিছিল ডিউৰিং দ্য আছাম একৰ্ড ডেট এণ্টায়াৰ 1600 কিলোমিটাৰ শুড বি কনষ্ট্ৰাক্টেড কিন্তু আজি ডিউৰিং দ্য কংগ্ৰেছ ৰিজিম অসমৰ মানুহক ঠগাই দিলে 200 কিলোমিটাৰ বৰ্ডাৰ কৰি তেওঁলোকে টেকআপে নকৰিলে ত্ৰিপুৰাত বাউণ্ডাৰী ফেন্সিং তেওঁলোকে মেঘালয় মিজোৰাম ক'তো নকৰিলে ইণ্ডিয়া বাংলাদেশৰ বৰ্ডাৰ কৰে 5খন ষ্টেটে মিজোৰাম ত্ৰিপুৰা মেঘালয় বেংগল এণ্ড আছাম অসমত আছিলে বাকীত নাছিলে কাৰণে আমি এই ফ্ল'টো ধৰিব পৰা নাছিলোঁ এতিয়া মেঘালয়ত 90% কমপ্লিট হ'ল ত্ৰিপুৰাত 60% কমপ্লিট হৈছে মিজোৰামতো কাম চলি আছে আৰু এতিয়া বেংগলতো টেক আপ কৰিছে গতিকে 85ৰ একৰ্ডখন আহি 2025তহে কামত আৰম্ভ হৈছে সেইকাৰণে আমি বাংলাদেশী মুভমেণ্টটো কেতিয়াও ষ্টপ কৰিব পৰা নাছিলোঁ মানসিকভাৱে আমি ভাবি আছিলোঁ যে কাটাতাৰ বেৰা হৈছে BSF আছে কিন্তু সীমাটো মুকলি হৈ আছিল আৰু সীমা বুলি ক'লে অকল অসমৰ সীমাটোতো নুবুজায় আমাৰ নেক্সট ডোৰৰ সীমাটো হ'ব লাগিব সেইকাৰণে এতিয়া আৰু কিছুমান কাম হৈছে এটা ডেমোগ্ৰাফিক পৰিৱৰ্তনৰ ওপৰত ভাৰত চৰকাৰে এটা কমিটি কৰিছে আৰু মই ভাবোঁ যে সীমান্ত ডিষ্ট্ৰিক্টৰ ডেমোগ্ৰাফিৰ ওপৰত ভাৰত চৰকাৰে এটা বহুত বেছি প্ৰভাৱী কাম কৰিবৰ কাৰণে গৈ আছে মানে দে আৰ গোয়িং টু হেভ মানে সীমান্ত এৰিয়াত প্ৰত্যেক বছৰৰ NRC বা প্ৰত্যেক বছৰে আই কাৰ্ড প্ৰত্যেক মানে দেয়াৰ উইল বি মোৰ ষ্ট্ৰিক্ট ৰিজিম মাইট কাম এজ এ ৰিকমেণ্ডেশ্যন অফ দিছ ডেমোগ্ৰাফি কমিটি তেওঁলোক খুব অৰিড আছে যে সীমান্ত এৰিয়াখিনিত ডেমোগ্ৰাফিটো পৰিৱৰ্তনৰ কাৰণে যোৱাকালিও হোম মিনিষ্টাৰে ডেমোগ্ৰাফি পৰিৱৰ্তনৰ কমিটিখনৰ লগত মিটিং কৰিছে আৰু আমি অসম গভৰ্ণমেণ্টৰ যিটো ছাজেশ্যন হ'ব আমাৰ ছাজেশ্যনটো হ'ব যে প্ৰত্যেকটো সীমান্তত থকা প্ৰত্যেকটো পৰিয়ালৰ নাগৰিকত্ব আমি স্কুটিনি কৰিব লাগে ইন এ ভেৰি ক্ল'জ ৱে এইবিলাক কাগজ পত্ৰ নহয় একদম পইণ্ট কৰি আৰু তাতে 71-61 থাকিব নালাগে ডেট উইল বি আৱাৰ ৰিকমেণ্ডেশ্যন কমিটিয়ে কি মানে নামানে বেলেগ কথা আমি ইয়াত বিদেশীৰ কথা কোৱা নাই আমি ইয়াত ডেমোগ্ৰাফিৰ কথা কৈছোঁ ডেমোগ্ৰাফি আৰু বিদেশী দুটা বেলেগ বস্তু ইউ মে বি ইণ্ডিয়ান চিটিজেন বাট ডেমোগ্ৰাফিটো বদলি হৈছে যে স্বাধীনতাৰ সময়ত হিন্দু কিমান আছিল আজি হিন্দু কিমান আছে স্বাধীনতাৰ সময়ত মুছলিম কিমান আছিল আজি কিমান মুছলিম আছে স্বাধীনতাৰ সময়ত খ্ৰীষ্টিয়ান কিমান আছিল আজি কিমান খ্ৰীষ্টিয়ান আছে যদি এই ডেমোগ্ৰাফিটো চেঞ্জ হৈছে দেন ইট ইজ এ মেটাৰ অফ কনচাৰ্ণ গতিকে এতিয়া ভাৰত চৰকাৰে ফৰেন নেশ্যনেলৰ ওপৰত গৈ আসল পইণ্টত ধৰিছে যে ডেমোগ্ৰাফি শুড নট বি চেঞ্জ যিটোৱে মই ভাবোঁ এজ এ ৰিজাল্ট অফ দিছ কমিটি আমি বহুত ভাল
আৰু কাম কৰিব পাৰে। মুখ্যমন্ত্ৰী ডাঙৰীয়া, মই এটা কথা সুধিব খুজিছোঁ। মই প্ৰশ্নটোলৈ যোৱাৰ আগতে এটা আপুনি ক'লে প্ৰধানমন্ত্ৰী RSSৰ প্ৰচাৰক আছিলে, আমি তেতিয়া লগ পাইছিলোঁ, মহাদৰ ৰাজগুৰু আছে, মৃণাল দলদাৰ, উজান বজাৰৰ অফিচত আমি কেইবাবাৰো লগ পাইছোঁ, তেখেতে ফোনো কৰিছিলে। সেই সময়ত আজি ভাবিলে সাধু কথা যেন লাগে। সেই সময়ত আমি তাক উজান বজাৰৰ অফিচত খাটিয়াত বহি থকা অৱস্থাত নৰেন্দ্ৰ মোদীক আমি তাত পাইছিলোঁ। মোৰ প্ৰশ্নটো হ'ল এইটো যে আপুনি যিখিনি কথা ক'লে যে আমাৰ অসমৰ আন্তঃগাঁথনিৰ এটা ব্যাপক পৰিৱৰ্তন হ'বলৈ গৈ আছে, আপুনি এটা সপোন দেখুৱাইছে বা দেখিছে যে অসমক দেশৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসমক অন্তৰ্ভুক্ত কৰিব। সেইটোৰ কাৰণে কিবা লক্ষ্য বছৰ বা কিবা লক্ষ্য দিন নিৰ্ধাৰণ কৰিছে যে ইমান এই বছৰৰ ভিতৰত অসমে সেই বিকাশৰ প্ৰথম 5খন ৰাজ্যৰ ভিতৰত অসম সোমাব? এতিয়া মই ভাবোঁ যে বহুত ক্ষেত্ৰত প্ৰথম 5খনৰ ফালে আমি গৈয়ে আছোঁ। যেনেকৈ মেটাৰ্নেল মৰ্টেলিটিত নাও আৱাৰ পজিশ্যন ইজ নম্বৰ 10 ফ্ৰম নম্বৰ 29। গ্ৰ'য়িং ইকনমিত আমি নম্বৰ 1। এতিয়া বহুত ইণ্ডিকেটৰত আমি অলৰেডি 10খনৰ ভিতৰত আহি পৰিছোঁ। আপুনি গুজৰাটৰ লগতো ইকনমিকেলি কম্পিট কৰিব নোৱাৰে, আমি ক'বাত তেওঁলোক ক'বাত, কিন্তু মেটাৰ্নেল মৰ্টেলিটি, ইনফেণ্ট মৰ্টেলিটি, লিটাৰেচি, এই যিমান ইণ্ডিকেটৰ আছে এখন সভ্য সমাজত, এইবাৰ যেতিয়া SDG ৰিপৰ্ট আহিব আপোনালোকে দেখিব যে অসমৰ পজিশ্যন উইল বি ইন দ্য টপ 10। গতিকে এতিয়া যিকোনো কথাতে, যিকোনো মাৰ্কাৰতে এতিয়া অসম 10ৰ তলত যোৱা কেইটামান বছৰত যোৱাই নাই। আৰু কাম কৰি থাকিলে আমি 5টাৰ ভিতৰত সোমাই যাম। কিন্তু আমি যদি কওঁ যে গুজৰাট যিমান ধনী আমিও ধনী হ'ব লাগিব, ডেট ড্ৰিম, এইটো কেতিয়াও ইণ্ডিয়া গৈ আমেৰিকাৰ সমান হ'ব নোৱাৰে। ডেট ইজ বিকজ আমি যেতিয়া গ্ৰ' কৰিম তেওঁলোকো গ্ৰ' কৰি গৈ থাকিব। কিন্তু তেওঁলোকৰো মেটাৰ্নেল মৰ্টেলিটি 10 হ'ব, আমাৰো মেটাৰ্নেল মৰ্টেলিটি 10 হ'ব, মে বি 9 হ'ব পাৰে। এই কথাটো তাতো এতিয়া পৰেষ্ট পিপুলৰ সংখ্যা গুজৰাটত 7, আমাৰ 17। চ' আমি নমাই আনি আমিও 7 কৰিব লাগিব। গতিকে এতিয়া যদি আপোনালোকে টপ 10 বুলি বহুত মাৰ্কাৰত মাৰে, তেতিয়া অসমৰ নাম টপ 10তে দেখা পাব ইন মেনি। যে আজি আপুনি, মই অলপ আগতে মাৰি আছিলোঁ, ইণ্টাৰনেট অসমত কিমান ইউজ হয়। যদি মই আছামক কৈ দিছোঁ আপোনালোকে আচৰিত হ'ব যে আমি যি ধৰণে মাৰ্কাৰবিলাক ওলাব লাগে, মই এইমাত্ৰ মানে পাৰ কেপিটা যদি ডেটা কনজামশ্যনত যায়, অসমৰ এতিয়া বহুত অসম এতিয়া আমি বহুত ওপৰত আহি গ'লোঁ। কিবা কাৰণত ৰাতিপুৱা চাই আছিলোঁ, মই এতিয়া হয়তো পাহৰি যাম, মই পঠাই দিম যে মানে এতিয়া আপোনালোকে চাব এইবাৰ NFXত আমাৰ ইণ্টাৰনেট ইউজেছ এমং ওমেন 28% আছিল, ইট ৰ'জ আপ টু 53%। যে মহিলাই কিমান ইণ্টাৰনেট ইউজ কৰে। আইৰণ ফলিক এচিড কনজামশ্যন ডিউৰিং প্ৰেগনেঞ্চি 18% আছিল, 44% হৈ গ'ল যোৱা 5 বছৰত। ওমেন অপাৰেটিং দেয়াৰ অ'ন বেংক একাউণ্ট, এতিয়া আমাৰ মহিলাই বেংক একাউণ্ট অপাৰেট কৰে 91.7, নিজৰ বেংক একাউণ্ট নিজে অপাৰেট কৰে। ওমেন উইথ 10 years schooling increased from 29 to 37%. Early marriage fell from 31.8 to 25.3. Teenage pregnancy 11.7 asil, come down to 7.3. গিৰিয়েক ঘৈণীয়েকৰ মাজত কাজিয়া অসমত আছিলে 32%, now it is 16%. So এতিয়া গুজৰাটতো ইমানেই পাব। মানে অল দ্য মাৰ্কাৰ্ছ, যিমান মাৰ্কাৰ্ছ আছিলে এই গোটেই মাৰ্কাৰবিলাকত এতিয়া আমি দেশৰ আগশাৰী ৰাজ্যবিলাকৰ দৰে আমি আগবাঢ়ি গৈ আছোঁ। আৰু মই ভাবোঁ যে ইট ইজ এ মেটাৰ অফ টাইম, আমি টপ 5 সময় লাগিব, বাট টপ 10 উইল নট বি এ প্ৰব্লেম। বাই দ্য এণ্ড অফ দিছ 5 years আমিতো টপ 10তো সোমাই যাব পাৰিম। মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ এই সাফল্যৰ বাবে আন্তৰিক অভিনন্দন। আৰু আমাৰ মাৰ্কাৰ ট্ৰেজেক্টৰীবিলাক খুব ইতিবাচক ইতিমধ্যে আমি দেখা পাইছোঁ। মোৰ প্ৰশ্ন হ'ল, টোটেল মোবাইলৰ GB কনজিউম কৰে 14.9 GB, আৰু অসমে কনজিউম কৰে 19 GB। আৰু আমাৰ ওপৰত আছে হাৰিয়ানা এণ্ড কৰ্ণাটকা 21।
একেবাৰে ওপৰত গুজৰাট 28 আৰু আমি আছো ইন 19 বাট কৰ্ণাটক বিং দ্য ইণ্টাৰনেট কেপিটেল অফ ইণ্ডিয়া দে আৰ ইন 21 এণ্ড নেক্সট ইয়াৰ আমি আৰামত 21ত গুচি যাম অসমৰ ইম্প্ৰুভমেণ্ট ইজ ভেৰি ভেৰি ড্ৰামাটিক মানে আপুনি সাধাৰণ চিমেণ্টত TMT বৰত মামৰে ধৰে ঢালাই ভাঙি যায় আৰু ষ্টাৰ ঢালাইৰ মাষ্টাৰ ঢালাই সলিড রাখে সলিড ঢালাই মজবুত ঘর স্টার ঢালাই মাস্টার বাজারে এসেছে নতুন উৎকৃষ্ট মানের প্লাইউড প্লাই স্টোরি আপনাদের পুরনো ফার্নিচার বদলে ফেলুন প্লাই স্টোরি প্লাইউড দিয়ে 100% ক্যালিব্রেটেড যুক্ত BWP গ্রেড যুক্ত টার্মাইট ও ওয়াটারপ্রুফ প্লাইউড প্লাই স্টোরি সেই সঙ্গে এই প্লাইউডে রয়েছে 30 বছরের ওয়ারেন্টি তাই দেরি না করে আজই কিনে ফেলুন প্লাইউড প্লাই স্টোরি स्टार सीमेंट हर घर में स्टार চাফ চিকুণ মানেই হৈছে হাইজিন মাহৰ সেই দিনকেইটাত হাইজিনৰ লগতে আৰামৰ প্ৰয়োজন নহয়নে একো ইউনিয়নৰ লগত যিটো ব্লু ক্লাষ্টাৰ প্ৰজেক্ট আপোনালোকে লৈছে এই প্ৰসংগত ষ্টেক হোল্ডাৰবিলাক কেনেকুৱা ধৰণৰ হ'ব আৰু কি ধৰণৰ উন্নয়নৰ ত্বৰান্বিত হ'ব পাৰে এই প্ৰসংগত অকণমান ক'লে বৰ ভাল হয় প্ৰথম কথা ৱেষ্ট বেংগলৰ বিজেপি গভৰ্ণমেণ্টটো আমাৰ কাৰণে এটা ৱেলকাম পদক্ষেপ অসমৰ আটাইতকৈ যিখিনি আমি যোৱা 10 বছৰত কৰিব পৰা নাছিলোঁ তাৰ মূল কাৰণে আছিল যে বেংগলত বিজেপিৰ গভৰ্ণমেণ্ট নাছিলে আটাইতকৈ অসমৰ সমস্যাটো হ'ল জনগাঁথনিৰ পৰিৱৰ্তন আজি বেংগলত যদি বিজেপিৰ চৰকাৰ নাহিলহেঁতেন তেতিয়াহ'লে 800 কিলোমিটাৰ আমাৰ ফেন্সিং হওঁতে আনাডাৰ 50 ইয়াৰ্ছ লাগিলহেঁতেন আজি আপোনালোকে বেলেগ নহয় যেটা আপোনালোকে ইন্টাৰেক্ট কৰি থাকে নুমলীগড় লগত কেতিয়াবা কথা পাতিব প্ৰজেক্ট দিলে হোৱাৰ মূল কাৰণে বেংগল যে বেংগলে তলেদি পাইপ বনাব নিদিয়ে পাইপ আনিব নিদিয়ে দে used to create all kind of block for Assam and Northeast Assam আৰু বেংগলৰ কেতিয়াও কম্পিটিশন নহয় বেংগল is a state with 9 crores of population. Bengal has port, Bengal has river, Bengal has sea. Aru Bangalore economy to kune korise je it was a capital of British India. Ami eta advantage paisilu because of misgovernance in Bengal. Kan Bengalok CPM aru Mamata Banerjee duitar কাৰ্যকালত বেংগলক ইন্ডাষ্ট্ৰিয়েলাইজ কৰিবৰ কাৰণে চেষ্টা কৰা হোৱা নাছিল সেই কাৰণে বেংগল পিছ পৰি আছিল বাট এ গ্ৰোইং মাৰ্কেট ইন বেংগল উইল বি হেল্পফুল ফৰ আসাম এতিয়া যেটা আমাৰ অসমত এটা উদ্যোগ আনো তেওঁলোকে কি কৰে যে অসমত এটা ইন্ডাষ্ট্ৰি আনিলে অসমৰ 3 কোটি পপুলেশ্যন কিন্তু যেটা শিলিগুৰি জলপাইগুৰিত ইকনমি ভাইব্ৰেন্ট হ'ব ধুবুৰীৰ পৰা তালৈকেও বস্তু পঠাব পাৰিব It becomes a combined market. সেই কাৰণে কোনোবা এখন ষ্টেটৰ ডেভেলপমেন্টটো আন এখন ষ্টেটৰ এতিয়াও ব্যাকৱাৰ্ডনেছ হ'ব নোৱাৰে খালি আপুনি তাক ভাল কৰি সিস্টেমটো খজাব লাগিব যে আমাৰ মাৰ্কেটটো কি এটা মই কৈছো যে আমি শিলচৰ টু শ্ৰীৰামপুৰ মই কৰিডৰ বুলি কোৱা নাই মই কৈছো কিয় শিলচৰ টু শিলিগুৰি বিকজ আনলেছ ইউ গো টু শিলিগুৰি ইউ উইল নট ৰিচ বেংগল তাৰমানে কৰিডৰটোৰ একো ইকনমিক পটেনচিয়েল নাথাকে আমি যদি আমাৰ আনাৰসৰ পৰা আৰম্ভ কৰি লেচুলৈকে আমি যদি পঠাব লাগে উই হেভ টু গো আপ টু শিলিগুৰি সো এ ডেভেলপ বেংগল সদায় আমাৰ কাৰণে খুব প্ৰয়োজনীয় বেছি কৰি ডেভেলপমেন্ট অফ নৰ্থ বেংগল ডেভেলপমেন্ট হলে অসমৰ ইকনমি বুষ্ট হ'ব Second, Assam and Bangalore eta dangor geographical difference ase. We are gateway to Northeast. And we are gateway to Myanmar, Bangladesh. Ijimane ami ulai goi thakim. So, Bengal kobo nware je we are gateway to Northeast. We will be always gateway to Northeast. Aru amar jito geography, Uttar Purb, we are a distinct states.
Bengal and Orissa will have a competition. Bengal and Bihar will have a competition because they are in eastern India. You know, Assam, we are in a distinct geography. Amar Bengalor logot kono competition nai. And we have 3 crores of population. They have 9 crores of population. Focus বুলি তেনেকুৱা কথা নাই এতিয়া উত্তৰ পূৰ্বৰ স্ট্ৰেটেজিক ইম্পৰ্টেন্সটো বেংগলে ৰিপ্লেস কৰিব নোৱাৰে বেংগলৰ স্ট্ৰেটেজিক ইম্পৰ্টেন্সটো উত্তৰ পূবে কৰিব নোৱাৰে আজি দুইখন চৰকাৰ বিজেপিৰ হ'ল কিন্তু হাই ডিগনিটৰী মোদী ডাঙৰীয়া কোট লৈ আহি আছে 1 2 3 তাৰিখে হি কুড হেভ টেকেন that dignitary to Bengal also. So সেইকাৰণে এইটো এজন দেউতাক বা মাকৰ কাৰণে এটা লৰাৰ কষ্টত এটা লৰা নহয় but we will be treated at আমাক যিমান প্ৰয়োজন আমাক ট্ৰিট কৰিব বেংগলক যিমান প্ৰয়োজন সিমান বেংগলক ট্ৰিট কৰিব উৰিষ্যাক যিমান প্ৰয়োজন উৰিষ্যাক ট্ৰিট কৰিব ৱাজ বিদাক কৰিল my blueberry উপৰত কৈ আছো You talked about Assam being part of Prime Minister Narendra Modi's strategic thinking. So long we have always been hearing about China, how much progress the Chinese are making. They have 4-lane roads right across the border in Arunachal Pradesh. Now, from what you have said, things are absolutely changing. We are going to be at par with the development right across the border. That is point number 1. And do you think that all these things which the Prime Minister is focusing on Assam, as you said, is really encouraging, and I'm proud to say that being a person from Assam, we are proud of this. Now the point is, do you think this is part of the Prime Minister's initiative, the Government of India's initiative to take India $1 trillion economy and make Viksit Bharat by 2047? Do you think all this is part of the broad strategy? You see, what is Prime Minister thinking? Today, if you see from satellite, the other part of in our neighborhood, particularly beyond Arunachal, that jenekwa infra boni ase. We are developing infra of that level. So this is a part of strategic thinking. Aji je amar iyat rasta boni ase, বিভিন্ন ধৰণৰ নতুন নতুন কথা হৈ আছে policy maker at Delhi, particularly the BJP regime, always keep 1962 war in mind because what we have faced in 1962 we should not face in 2025. So that is why, to answer Prasantoda's question, Assam and Northeast geographical political significance is unique to us. It cannot be compared to any other region because we are a landlocked region, and unless Government of India invest massively, we will always be in a disadvantage. So moi to apnalokok onurodh korim je second nekot jito adbhut investment choli ase because it is not in Assam. Gotike Assomot ami fita tita nakatu ba Assomot ami meeting nokoru. Second nekor entire investment is for Assam. That exactly is my question. It's basically regional and geopolitics. The chicken neck question and the Gawapur, both are strategic, and you have given a picture where probably the Udalguri, Mongoldoi bridge also something more strategic like that. So how do you look at the geopolitical scenario of the Northeast for the next 12 years, considering these developments are very significant? You see, today, the highest challenge for the Northeast is the population around Chicken Neck. Northeast vulnerability comes from where? Northeast vulnerability comes from the point that we are connecting to the nation through a 22 kilometers of a geography. Now, if tomorrow any of the enemy nation cut that 22 kilometers, we cannot be accessed by any sea. We cannot be accessed by any river. We cannot be accessed by any other means of communication. So that is why earlier, before Prime Minister Modi, nobody has thought of it. That if there is an adverse situation, if we lost the
communication, if we lost that chicken neck, then what will be our fate? Now, if you look at the chicken neck, before and after the Bengal side, there is a huge demography changes there. So, Bangladeshi origin people has settled in the right and left side of the chicken neck. So that is another challenge. So now we are aware, we have identified what is the problem. So we keep on discussing how to overcome all these things. So you will see lot of strategic moves in the days to come, so that our insecurity is addressed. So that is if the nation surrounding us become our friend, then we don't have problem, then we become gateway. If tomorrow Bangladesh is our friend, Myanmar there is no violence, then suddenly you will be the gateway. But today we are not gateway, we are at the rear. So that difference Prime Minister and Government of India understand, and that is why they are doing everything is possible, so that in an adverse situation Northeast cannot be cut from the rest of India. So development always follow strategic requirement, economic requirement, cultural requirement. So there are so many things Government of India in their mind. But I know that many development activity which is happening in Arunachal Pradesh today are result of that strategic thinking. Then if we cannot develop Arunachal Pradesh, then vulnerability along with Arunachal, Assam will also be at the vulnerable position. So any infrastructure in Arunachal is good for us, because then our enemy will be kept. So এই কথাবিলাক এটা অৰুণাচলত আপোনালোকে 2-3 বছৰৰ পৰা দেখিছে যে there is a discussion on rail, road. এইবিলাকত ষ্ট্ৰেটেজিৰ লগতে টুৰিজিম পটেনচিয়েল ইজ ভেৰি হাই, যে ইয়াৰ লগত আজি যেটা টানেলটো হ'ব ষ্ট্ৰেটেজিক হ'ব কেতিয়াবা 100 বছৰত এবাৰ, বাট ইন এণ্টায়াৰ দিজ 100 years ইট উইল বি হাৰ্নেছ ফৰ টুৰিজিম এণ্ড কমিউনিকেশ্যন। সেইকাৰণে কেতিয়াবা strategic resource remain in paper, যে এইটো strategic বুলি, but everyday users will be us only. Blue Valley যেটো ক্লাষ্টাৰৰ কথা কোৱা হৈছে, ইউৰোপিয়ান ইউনিয়নৰ ফ্লেগখন ব্লু হয়। So from there Blue Valley cluster has emerged, that blue flag, Blue Valley cluster. তেওঁলোকে ভাবে যে সব জায়গাতে সব নহয়, আমাৰ ইউৰোপৰ কোম্পানীবিলাকে আহি থিমেটিক এৰিয়াত কাম কৰিব লাগে। যদি আমি কৰ্ণাটকত যাওঁ, উই শুড ৱৰ্ক ফৰ AI বা আদাৰ থিং। আমি যদি হাৰিয়ানাত গ'লো, উই আৰ ৱৰ্কিং ফৰ এগ্ৰিকালচাৰ। অসমত তেওঁলোকে আইডেণ্টিফাই কৰিছে যে অসম, ভূটান, অৰুণাচল আমাৰ যিবিলাক বন সম্পদ আছে, সাধাৰণ চিমেণ্টত TMT বৰত মামৰে ধৰে, ঢালাই ভাঙি যায়, আৰু ষ্টাৰ ঢালাইৰ মাষ্টাৰ ঢালাই চলিড ৰাখে। চলিড ঢালাই, মজবুত ঘৰ, ষ্টাৰ ঢালাই মাষ্টাৰ। চাফ চিকুণ মানেই হৈছে হাইজিন। মাহৰ সেই দিনকেইটাত হাইজিনৰ লগতে আৰামৰ প্ৰয়োজন নহয়নে? একো টেনশ্যন নোলোৱাকৈ কাম কৰিব মন নাযায়নে? এতিয়া আৰু মনে মনে নাথাকি চুজ কৰক অত্যাধিক পাতল আৰু কোমল, ছালৰ বাবে উপযোগী ডাঙৰ পাখিযুক্ত পেণ্ট, যি 8 ঘণ্টা আপোনাৰ সৈতে আপোনাৰ বন্ধু হৈ থাকিব। 3টা সাইজত উপলব্ধ। আদিয়া জৰুৰী, সুস্থ নাৰী, সুস্থ সমাজ। ইউৰোপিয়ান ইউনিয়ন ইজ দেয়াৰ। যদি যেনেকে এটা পেপচি কোম্পানী আহিলে, তেওঁলোক প্ৰথম আহোঁতে মই সুধিছিলোঁ আলু ক'ৰ পৰা পাব। নাও দে হেভ 20,000 ডেডিকেটেড ফাৰ্মাৰ্ছ, যোনে অকল তেওঁলোকৰে বীজটো ৰুৱে, আৰু আজি তেওঁলোকৰ আলুৰ প্ৰব্লেম নাই। তেনেকে এই কোম্পানীবিলাকেও তেওঁলোকে ইয়াত ৱৰ্ক কৰিব যে এই বিভিন্ন ধৰণৰ এৰোমেটিক্স জাতীয় ঔষধি গুণ থকা গছ, এইবিলাক তেওঁলোকে ভূটান, অসম আৰু অৰুণাচলত গ্ৰ' কৰোৱাব। অসমত তেওঁলোকে ছেমি প্ৰচেছ কৰিব আৰু তাৰ পৰা লৈ যাব। গতিকে ই
ভূটান অৰুণাচল অসম এই এৰিয়াটোৰ ফাৰ্মাৰ্ছবিলাকৰ কাৰণে এটা ডাঙৰ ইকনমি হ'ব so that is the concept of blue valley cluster on aromatic চাহটোতকৈ তেওঁলোকে আমাৰ কি হয় ইউৰোপিয়ান ইউনিয়নে আমাৰ চাহ নিয়াত আপত্তি নাই বাট দে আৰ নট ইণ্টাৰেষ্টেড অফ আৱাৰ টি এজ এক্সিষ্ট টুডে তেওঁলোকে ইয়াত স্মল কৰিব যোনে এশজন স্মল টি গ্ৰৱাৰ্ছ লগত ল'ব আৰু তেওঁলোকে তেওঁলোকক শিকাব যে ইমানটোৱে পেষ্টিচাইড দিবি দি তেওঁলোকৰ ৰিকুৱাৰমেণ্ট মতে টিটো বনাই ল'ব আমাৰ গাৰ্ডেনবিলাকে তেওঁলোকৰ ৰিকুৱাৰমেণ্ট মতে নবনায় কাৰণ কিয় নবনায় আমাৰ ইয়াত মাৰ্কেটত সাৰ দিয়ক কিবা দিয়ক আমি খায়ে ল'লোঁ আমাৰ কাৰণে কোনো কথা নাই ইউৰোপিয়ান ইউনিয়নৰ কথাটো হ'ল যে অসমত আমি কাল্টিভেশ্যনটো নিজে আমাৰ গাইডেন্সত কৰিম কেপটিভ কাল্টিভেশ্যন যে এই 20টা স্মল উদ্যোগী হ'ব এই 20টা স্মল টি গ্ৰৱাৰ্ছক আমি বুজাম ট্ৰেইনিং দিম যে তহঁতি সাৰহে দিবি বা অৰ্গেনিক কৰিবি সেই কেইজনৰ পৰা তেওঁলোকে টিটো কিনিব কিন্তু এই যিটো ব্লু ভেলি প্ৰজেক্ট এইটোত চাহটো চাহ হিচাপে কম্পোনেণ্ট নহয় চাহটো দি কিবা এৰোমেটিক যদি বনাব পাৰে তেতিয়াহে তেওঁলোকে টিত সোমাব দিছ ইজ এ ক্লাষ্টাৰ অফ ফ্ৰেগনেন্স এণ্ড এৰোমেটিক তাৰমানে চেণ্ট পাৰফিউম এইবিলাক বনোৱা সেইকাৰণে আই ইউজ এইটো টি উইল বি এ ওৱান অফ দ্য ফেক্টৰ কাৰণ বহুত চাহপাতৰ পৰাও চাবোন বনাব পাৰি পাৰফিউম বনাব পাৰি তেওঁলোকৰ উদ্দেশ্যটো এই ক্লাষ্টাৰ এই যিটো 250 কোম্পানীয়ে ইণ্টাৰেষ্ট লৈ আছে তেওঁলোকৰ উদ্দেশ্যটো হ'ল অকল এৰোমেটিক তেওঁলোকৰ চাহ খোৱা চাহটো বনোৱা তেওঁলোকৰ উদ্দেশ্য নহয় সেইকাৰণে টি গাৰ্ডেন উইল বি ওৱান অফ দ্য স্মল এৰিয়া তেওঁলোকে প্ৰায় ইয়াত আমাৰ ফাৰ্মাৰ্ছবিলাকৰ কাৰণে ইউৰোপিয়ান ইউনিয়নৰ কোম্পানীয়ে 2000 কোটি টকা খৰচ কৰিব অভাৰ এ পিৰিয়ড অফ টাইম ট্ৰেইনিং শিকোৱা নতুন চিট দিয়া টোটেল তেওঁলোকৰ ব্লু ভেলি ক্লাষ্টাৰৰ বাজেট হৈছে অলমষ্ট 2000 crores হয় মুখ্যমন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী মহোদয় মোৰ আপোনালৈ এটা প্ৰশ্ন হ'ল আপুনি ইতিমধ্যে আৰম্ভণিতে এটা কথা কৈছে বিশেষকৈ জাপানৰ প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণক লৈ মই নামটো কোৱা নাই কোন আহিব এটা মই কৈছো যে দেয়াৰ উইল বি ইম্পৰ্টেণ্ট ভিজিট ঠিক আছে মানে কথাটো হ'ল মই আপোনাক এইটোহে জানিব বিচাৰিছো বা মই আপোনাক সুধিব এইটোহে বিচাৰিছো যে যদি আপোনাৰ কাৰণে সম্ভৱ হয় যদি সেইটো আপুনি ক'ব পাৰে যে ইউৰোপিয়ান ইউনিয়ন আহিব ইতিমধ্যে আহি গ'ল অহা মাহত আপোনাৰ আৰু ডেলিগেট আহি আছে এনেকুৱা ইয়াৰ আগতে কেতিয়া বেক টু বেক এনেকুৱা ইণ্টাৰনেশ্যনেল ডেলিগেশ্যন বা ইমান হাই প্ৰফাইল মানুহ আহিব আমি ইয়াৰ আগতে আমি অসমত শুনা নাই এইবাৰ আমি দেখিছো যে বেক টু বেক আহি আছে মোৰ প্ৰশ্নটো এইটো হ'ল যে অনাগত অসমৰ বিকাশৰ যিটো এটা আপুনি গতি দেখা পাইছে বা আপোনালোকে লক্ষ্য ৰাখিছে সুদূৰ প্ৰয়াসী প্ৰভাৱ অসমৰ ওপৰত এই যি ধৰণৰ বেক টু ইণ্টাৰনেশ্যনেল ভিজিট হৈ আছে আৰু তাৰ কি প্ৰভাৱ পৰিব আৰু এটা মোৰ আছে মই এড অন কৰিছো আপুনি যিটো এটা অসমৰ বিকাশৰ এটা লক্ষ্য স্থিৰ কৰি ৰাখিছে এই দুটা বেক টু বেক জাৰ্নি আপোনাৰ সেই লক্ষ্যটোৰ কিমান ডাঙৰ এটা মাইলৰ ষ্টোন বুলি আপুনি ভাবে অসমত আমাৰ মই যোৱাকালিও এজন মানুহক বুজাই আছিলোঁ যে আমাৰ অসমত যিবিলাক নেচাৰেল ৰিচোৰ্চেছ আছিলে বা আছে সেইখিনি এটা মেচিয়ৰিটি লেভেল পাই গ'ল 1947 বা ব্ৰিটিছ পিৰিয়ডত যেতিয়া অসমত তেল উৎপাদন হৈছিলে ইট ৱাজ এ বিগ নিউজ কাৰণ সেই সময়ত ক'তো তেল নাছিলে কিন্তু প্ৰত্যেক বছৰে 3 মিলিয়ন মেট্ৰিক টন তেল দি আজি আমি কি হলো যে উই আৰ বিকামিং এ মেচিয়ৰ ষ্টেট বা অসমীয়াত যদি ক'ব যাওঁ যে আমাৰ তেল ভঁৰালটো শেষ হৈ আহি আছে বিকজ উই হেভ গিভেন ইট ফৰ মোৰ দেন 100 years ডিগবৈ হোৱাৰ পৰা আজিলৈকে কিমান হ'ল চ' আজি আমাৰ যিবিলাক
নেচাৰেল ৰিচোৰ্চ এটা সময়ত আমি আইডেণ্টিফাই কৰিছিলোঁ, যেনেকৈ উই আইডেণ্টিফাইড কল, কিন্তু সেই সময়ত ইট ৱাজ এ বিগেষ্ট ডিস্কভাৰী। কিন্তু আজি মাৰ্ঘেৰিটা কল এণ্ড কল ইন মহানদী যদি আমি কম্পেয়াৰ কৰোঁ, ইট ইজ 500 টাইমছ মোৰ ৰিজাৰ্ভ। চ' ইয়াৰ ফলত কি হৈছে যে আমাৰ যিটো তেলক লৈ আমাৰ 4টা ৰিফাইনেৰী হৈ গ'ল, হোৱাট এভাৰ উই কুড হেভ গট আউট অফ হাইড্ৰ'কাৰ্বন উই গট। এতিয়া নতুনকৈ আমি পাবলগীয়া একো নাই, বিকজ আৱাৰ থিংছ আৰ নাও ইন ডিক্লাইনিং ষ্টেজ। অসম এখন এনেকুৱা ৰাজ্য হ'ল যে ইট হেজ বিন এক্সপ্ল'ৰ্ড ইন দ্য আৰ্লি ইয়াৰ্ছ অফ ইণ্ডিপেণ্ডেঞ্চ। আজি উৰিষ্যা আৰ্লি ইয়াৰ্ছত তেওঁলোকে এক্সপ্ল'ৰ কৰাই নাছিলে, এতিয়া উৰিষ্যাক এক্সপ্ল'ৰ কৰিছে। গতিকে এটা থাকে নহয় যে এখন যদি ঘৰত গাঁৱত আপোনালোকে চাব যে পুৰণা ধনী মানুহ এজনৰ মৌজাদাৰৰ ঘৰটো দেখিব ডাঙৰ আহল বহল, কিন্তু নতুন কণ্ট্ৰেক্টৰ এজনৰ ঘৰটো বেছি ডাঙৰ হৈ যায়। আমাৰ হ'ল কি যে যিবোৰ আমাৰ ৰিচোৰ্চ আছিলে, এইটো যে দ'জ ৱেৰ মেচিয়ৰ্ড লং বেক, আৰু আমি এটা ডিচেণ্ট লেভেলত চলি আছোঁ। কিন্তু কালি যদি মোক কোনোবাই কয় যে অসমত নতুন ডিস্কভাৰী আছে নেকি, বা নতুন কয়লা আছে নেকি, নতুন তেল আছে নেকি, আজি মোৰ দিবৰ কাৰণে একো নাই। যদি আমি কওঁ যে আমাৰ পৰ্ট আছে নেকি, আমি উই আৰ এ লেণ্ডলক ষ্টেট এণ্ড আৱাৰ ৰিচোৰ্চ হেভ বিন মেচিয়ৰ্ড নাও। গতিকে এতিয়া আমি কিটো শ্বিফ্ট হ'ব লাগিব, খুব ডেলিকেটলি আমি শ্বিফ্ট হ'ব লাগিব নিউ এজ ইণ্ডাষ্ট্ৰীলৈকে। ছেমি কণ্ডাক্টৰ, AI, ৰবটিক্স, আমাৰ এতিয়া হিউমেন ৰিচোৰ্চটোক আমি বেষ্ট ইউজ কৰিব লাগিব। উই ডিস্কভাৰ আনাডাৰ কাইণ্ড অফ ৰিচোৰ্চেছ বিনিথ দ্য ছইল। এতিয়া আমাৰ আপোনাৰ যদি চাই, নগাঁও ডিষ্ট্ৰিক্টত আমি মাটিৰ তলত কি পাম, গুৱাহাটীত আমি মাটিৰ তলত কি পাম, আমি যোৰহাটত মাটিৰ তলত আজি কি পাম। আজিৰ দিনত প্ৰত্যেকখন ষ্টেটত হয় মাটিৰ তলত কিবা পাইছে, তাত ডেভেলপমেণ্ট হৈছে, নহ'লে সাগৰ লগত আছে, বাহিৰৰ পৰা আহিছে, ইয়াত প্ৰচেছ কৰিছে, ঘূৰি গৈছে। কেঁচা তেল ভেনিজুৱেলাৰ পৰা আহিছে, গুজৰাটত ৰিফাইন কৰিছে, ঘূৰি গৈছে। গুজৰাট হেজ দ্য বেষ্ট অফ ৰিফাইনেৰিজ। আজি ৭৫ বছৰ পিছত আমি দি নাও উই আৰ ইন এ ৰিচিভিং এণ্ড, যে নতুন আমি দিবৰ কাৰণে এভৰিডে আপোনালোকে চাব, আজি বোলে গুজৰাটত ৰেয়াৰ আৰ্থ ওলালে, অন্ধ্ৰত অমুক ওলালে, অমুকত ওলালে, কাৰণ সেইবিলাকত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই চকু দিছে। এতিয়া আমাক চকু দিলে ব্ৰিটিছৰ দিনৰ পৰাই, আমিতো উই ৱেৰ ইন দেয়াৰ লেণ্ডছ, যে অসমৰ মাটিৰ তলত কিবা কিবি আছে, এইটো দে ৱেৰ ব্ৰিটিছ ন' ইট বিফৰ। ভাৰত চৰকাৰে GDP কেনেকে হয়, ছাৰ্ভিচ ছেক্টৰৰ পৰা হয়, এগ্ৰিকালচাৰৰ পৰা হয়, আৰু ইণ্ডাষ্ট্ৰী, মাইন্স এণ্ড মিনাৰেলছৰ পৰা হয়। মাইন্স এণ্ড মিনাৰত উই আৰ ষ্টেবল, আমি ওপৰত যাব। এগ্ৰিকালচাৰ আমাৰ লাৰ্জ স্কেল এগ্ৰিকালচাৰ আমাৰ নহয়, কাৰণ গোটেই আমাৰ এগ্ৰিকালচাৰ হ'ব পৰা গোটেই মাটিখিনি টি গাৰ্ডেনে লৈ ল'লে ডিউৰিং দ্য ব্ৰিটিছ পিৰিয়ড। অসমত যিমান টি গাৰ্ডেনৰ হাতত মাটি আছে, তাৰমানে সিমান কৃষকৰ হাতৰ পৰা মাটিটো আঁতৰি গৈছে। ব্ৰিটিছে অকল চাহৰ কাৰণে ল'লে, চাহত এক্সপৰ্ট বন্ধ হৈ গ'ল, কিহৰ কাৰণে, পেষ্টিচাইডৰ ইউজ আহি গ'ল। গতিকে ইট ইজ এ টাইম ফৰ ৰিইনভেণ্টিং আছাম, যে আমি অসমখনক নতুনকৈ আমি এতিয়া পৰিৱৰ্তিত পৃথিৱীৰ লগত আমি লগ লগাব লাগিব। সেইকাৰণে এই ভিজিটবিলাকৰ থ্ৰুদি स्टार सीमेंट, हर घर में स्टार। বাজারে এসেছে নতুন উৎকৃষ্ট মানের প্লাইউড প্লাই স্টোরি। আপনাদের পুরনো ফার্নিচার বদলে ফেলুন